Back to my channel RD Vlogs. More Rahul Hokoloke welcome to my channel. Aji Moeta unboxing video lo isu Hokolore Bape. My side in Managot Amazon Odeta helmet ordered the silo, Steelbird. So Aji Aipa is a two tar box to put a packaging gori is a so Karganuka lage ever commented Donaivo video to last leg is high. So unboxing video to start Kuru. Design to খুবই ভাল তেনুকা ফটোত আছিল সেম টু সেম হেনুকা আইছে 53 বুলি লেখা আছে ইয়াত আৰু পিছফালে স্টিল বার্ড অফ ব্র্যান্ডিং বাকি ইয়াতে কিবা কিবা নাম্বার দিয়া আছে CW আৰু কিবা কিবা নাম্বার দিয়া আছে আৰু ইয়াৰে এটা ভাল স্পেক্স দিয়া আছে মই লাষ্টত কম আৰু এটো বতা হুমুৱা কাৰণে বা বন্ধ কৰা কাৰণে দুটো সবতে থাকে আজি কালি বাকি আগৰ ফাইজাটো হোৱাইট প্লেন দিছো আৰু মই ইয়াৰ স্পেক্সটো দেখাই আছো কি এডভান্টেজ আছে এইটো হেলমেটত ইয়াতে এটা সুইচ দিয়া আছে রেড কালৰৰ এটো দিলে কি হয় চাওঁ এইটো ফাইজাটো ওপেন হৈ যায় এতিয়া মানে আপুনি উঠাই থাকিব নালাগে এনে নামাই দিলে লক হৈ যায় আৰু সুইচটো দিলে ওপেন হৈ যায় সো এইটো খুব ভাল দিছে ইয়াতে স্পেক্স কার কেনুকা লাগিলে বাৰ মোক কমেন্টত জনাব আৰু মই এইটো হেলমেটৰ লিংকটো মই ডেসক্রিপশনত দি দিম বহুত দিন গাড়ীখন সার্ভিস কৰা নাছিল সো ভাবিলো মোবাইলতে দাম দিও উছৰৰে গেৰেজত আহিছো সো ভিডিওটো চাই থাকক আৰু জুনে জুনে সাবস্ক্রাইব কৰা নাই প্লিজ সাবস্ক্রাইব কৰিবা আৰু বেল আইকনটো প্রেস কৰি দিবা লগতে লাইক কমেন্ট শেয়াৰ ফলো কৰিবা তাতে মই মোটিভেশন পাও আৰু চেনেলটো অলপ গ্ৰোথ হয় আৰু বহুত দিন মই ৰাইডত যাব পৰা নাই তাৰ এটাই কাৰণ কি মোৰ আগৰ মোবাইলটো বেয়া হৈ আছিল সো ৰেকৰ্ডো হোৱা নাছিল ভালকৈ সো এতিয়া একো প্ৰবলেম নাই এতিয়া মই ফুল ৰেডি নতুন হেলমেটো আহিল সো চেষ্টা কৰি আছো কোনদিনা ওলাব পাৰো সোনকালে ওলাম আৰু আপোনালোকৰ বাবে ভিডিঅ'ত এটা লৈ আহিম নতুন সো অলপ ৱেইট কৰক সো আজি এইখিনিয়ে আৰু কত নাযাওঁ গাড়ীখন চাৰ্ভিচ হ'লে ঘৰত যাম